নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই লৈ আহিছোঁ আপোনালোকৰ ওচৰত এটা নতুন ৰেচিপি। এই ৰেচিপিটো মই বনাইছোঁ কচুৰ সুঠিৰে। প্ৰথমে মই সুঠিখিনিত অকণমান পানী দি আধা ঘণ্টামানৰ বাবে তিয়াই থৈ দিম। মই ইয়াত গৰম পানী ব্যৱহাৰ কৰিছোঁ। প্ৰায় আধা ঘণ্টামান পিছত এয়া দেখিছেনে ইমান ধুনীয়া কোমল হৈ পৰিছে। এতিয়া এইখিনি ভালদৰে ধুই ল'ম। এতিয়া গেছত এখন কেৰাহী পাতি লৈ তাত মিঠাতেল দি দুফুটামান নহৰু, কেঁচা জলকীয়া আৰু পিঁয়াজ দি ভালদৰে ভাজি লৈছোঁ। পিঁয়াজখিনি ৰংচোৱা হোৱাৰ পিছত মই ইয়াতে দি দিছোঁ কচুৰ সুঠিখিনি আৰু মই ইয়াতে দি দিছোঁ তিয়াই থোৱা বুট। তাৰ পাছত দিছোঁ জিৰাৰ গুড়ি এচামুচ, হালধি গুড়ি এচামুচ আৰু সোৱাদ অনুসৰি নিমখ দি দিছোঁ। এইখিনি দিয়াৰ পিছত ভালদৰে ভাজি লৈছোঁ। অলপ সময় ভাজি লোৱাৰ পাছতে মই পানী দি দিছোঁ। পানীখিনি দিয়াৰ পিছতে মই ইয়াতে খাৰ দিছোঁ। মই ঘৰত বনোৱা খাৰেই ব্যৱহাৰ কৰিছোঁ। এতিয়া এইখিনি অলপ সময়ৰ বাবে উতলিবলৈ দিছোঁ। একেবাৰে শেষত ইয়াতে দি দিছোঁ কাটি থোৱা কেঁচা ধনিয়াৰ পাত। ক'লা কচুৰ ঠাৰিৰ উপকাৰিতাৰ বিষয়ে আমি সকলোৱে জানো। আপোনালোকে কোনে কোনে এনেকৈ ক'লা কচুৰ ঠাৰিৰ সুঠি বনাই আঞ্জা খাই পাইছে কমেণ্ট কৰি জনাবচোন। আৰু মোৰ এই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ। এয়া ক'লা কচুৰ সুঠিৰে বনোৱা এটা সুন্দৰ ৰেচিপি। আকৌ লগ পাম অন্য এটা নতুন ৰেচিপিৰ সৈতে। আজিলৈ আহিছোঁ, বাই বাই।